Hello everyone, welcome to Learn with Yasmin. As a video, tami sam class 10 or okhomiyar chapter 1 borgit. Borgitor rak hoise bokhonto aro borgitti likhise Sri Sri Madhav Debe. So borgitit Madhav Debe kihor bikhoye koise bhagobanor ji mohima ase bhagobanor mohimar bikhoye koise bhagobanor mohima ki hoy apar hoy jiman honok honondo tar bisoy jiman jugi ase jibore jugot bohe jibore dhyan kore kihor karone dhyan kore sate teoloke bhagobanor ji mohima ase he mohima sate janibo pare right bibhinno dhoronor hasro ase ji hasro মহত ভগবানৰ যি মহিমাৰ কথা বৰ্ণনা কৰা হয় কিন্তু তথাপিও সহস্ৰ মুখে মিলি পেলায়ো এই যি মহিমা আছে হেয়া বৰ্ণনা কৰি হেক কৰিব নোৱাৰে ভগবানৰ ইমান মহিমা আছে ৰাইট সো তেনে ক্ষেত্ৰত কবিও ভগবানৰ যি মহিমা আছে হেয়া বুজিব পৰা নাই হে কাৰণে কবিয়ে কি কৰিছে নিজকে ভগবানৰ যি চৰণ আছে ভগবানৰ যি ভৰি আছে হে ভৰিত নিজকে কি কৰি দিছে উৎসৰ্গা কৰিছে বা চৰণত কি কৰিছে হৰণ লৈছে যাতে ভগবানে তেওঁক সহায় কৰে তেওঁৰ মহিমা জনাৰ কাৰণে কাৰণ ভগবানৰ মহিমা কোনো এজন ব্যক্তিয়ে তেতিয়া জানিব পাৰে যেতিয়া ভগবানে তেওঁক সহায় কৰে ভগবানৰ সহায় অবিহনে তেওঁৰ মহিমা জনাটো অসম্ভৱ বুলি কবিয়ে ভাবে যাৰ কাৰণে তেওঁ সেই যি সহায় সেই সহায়ৰ কাৰণে কবিয়ে ভগবানৰ চৰণত হৰণ লৈছে আৰু সংসাৰৰ যি মায়া বান্ধোন আছে সেই দুখ যন্ত্ৰণা আছে সেই দুখ যন্ত্ৰণাৰ পৰাও কবিয়ে নিজকে মুক্ত কৰিব বিচাৰিছে আৰু তাৰ কাৰণে তেওঁ ভগৱানৰ কৃপা ভিক্ষা কৰিছে সো তাকে কবিতাটিত কোৱা হৈছে কি কৈছে যে হৰিহেৰৰ বাপ পখিল হৰণে নেৰিবা বান্ধৱ মোক জীৱনে মৰণে হনক হনন্দ যোগী যাহাক থিয়াই সকল নিগমে যাক বিচাৰি নাপায় সহস্ৰ বয়নে যাৰ নাপাবন্ত সীমা অধমে জানিব কেনে তাৰ মহিমা সো অধম মানে কবিয়ে নিজকে কৈছে যে মোৰ দৰে অধমে কেনেকৈ কবিৰ মহিমা জানিব সহস্ৰ মুখ মিলি পেলায়ো যদি বৰ্ণনা কৰে যি মহিমা হেক কৰিব নোৱাৰে সেই মহিমা কবিয়ে কেনেকৈ বুজি পাব ৰাইট সো আতুৰ ভৈল হৰিৰ বিষয় বিকলে কৰিও উদ্ধাৰ মোক চৰণ কমলে তোমাৰ চৰণ দুই মোৰ মহাধন ভকতজনৰ নিজ তুমিহে জীৱন কৃপাৰ সাগৰ কৃপা কৰা একবাৰ কাতৰ কৰিয়া লৈলোঁ হৰণ তোমাৰ কৃপা কৰা নাৰায়ণ চোৰ মহ পাক কহয় মাধৱ হৰি দাহাকো দাস সো এইটো হৈছে আমাৰ বৰগীতটি সো বৰগীতটিত কি কৈছে আমি জানিলোঁ ইয়াতে বৰগীতটিৰ যিটো মূল ভাৱ আছে মূল ভাৱটো ইয়াতে দিয়াও আছে ইয়াৰ পৰাও চাব পাৰা যে হৰি বা কৃষ্ণৰ মহিমা কি হয় বহুত আপাৰ হয় যোগসিদ্ধ পুৰুষেও তেওঁক ধ্যান কৰে যিবোৰ যোগসিদ্ধ পুৰুষ আছে যিবোৰ যোগী আছে তেওঁলোকে তেওঁক ধ্যান কৰে নিগম শাস্ত্ৰই তেওঁক বিচাৰি নাপায় যিমান শাস্ত্ৰ আছে শাস্ত্ৰসমূহত যে তেওঁৰ বিষয়ে কোৱা হয় কিন্তু সেইখিনি কৈও শেষ কৰিব নোৱাৰে শাস্ত্ৰসমূহে আৰু তেওঁৰ মহিমাৰ কথা কৈও শেষ কৰিব নোৱাৰি বহু মুখ সহস্ৰ মুখ লগ লাগিও যদি তেওঁৰ মহিমা বৰ্ণনা কৰে তেতিয়াও সেই মহিমা কি নহয় শেষ নহয় এনেহেন পৰম মহিমা হৰিক কৰাটো সাধাৰণ মানুহৰ বাবে তেনেই অসম্ভৱ গতিকে এনে হৰিৰ মহিমা জনাটো মানুহৰ কাৰণে কি হয় অসম্ভৱ হয় বিষয় বাসনাত আঁতৰ হৈ কষ্ট পোৱা মানুহে তেওঁৰ চৰণত আশ্ৰয় লৈ সেই কষ্টৰ পৰা মুক্তি পাব পাৰে সংসাৰৰ যি মায়া আছে সংসাৰৰ মায়াত যে মানুহ ব্যস্ত হৈ যায় নিজকে পাহৰি যায় ভগৱানক পাহৰি যায় তেওঁলোকেও যদি বিচাৰে তেওঁলোকে ভগৱানৰ ওচৰত আশ্ৰয় লৈ পেলাই সেই সংসাৰৰ মায়া বাসনা দুখ কষ্টৰ পৰা মুক্তি পাব পাৰে হৰিৰ চৰণ যুগুল হ'ল পৰম ধন আৰু ভকতৰ বাবে হৰিয়ে হৈছে কি জীৱনস্বৰূপ ভকতৰ বাবে কি হ'ব লাগে হৰিৰ যি চৰণ আছে সেয়া পৰম ধন হ'ব লাগে আৰু হৰিয়ে জীৱনস্বৰূপ হ'ব লাগে
হরির কৃপা লাভ করিব পারিলে মানুহে মোহ পাখৰ পৰা মুক্তি লাভ করব পাৰে। গতিকে যদি কোনোবাই হরির কৃপা লাভ করে, হরির দয়া লাভ করে, তেতিয়াহলে সেই মানুষজনে কি করিব পারিব, যি সংসারের মোহ মায়া আছে তারপর মুক্তি লাভ করিব পারিব। গতিকে ইয়াতে কিছুমান শব্দ অর্থ দিছে, সোর সোর মানে হৈছে সিঙি দিয়া বা ত্যাগ করা, ধিয়াই ধিয়াই মানে হৈছে ধ্যান করে, সদায় চিন্তা করে থাকে, নিগম নিগম হৈছে হাস্র নিবৃত্তি হাস্র, যি হাস্রয় ভোগর বাট নেদেখুয়ায়, মুক্তির বাট দেখুয়ায়, মুক্তির বাট দেখুয়া যি হাস্র আছে সেইটো হৈছে নিগম। বিষয় বিকলে সাংসারিক দুঃখ বিষয় বাসনাত স্থবির হৈ পৰা, সংসারের দুঃখত নিজকে বিজি করে দিয়া। মোহ পাক মানে হৈছে মায়ার বন্ধন, সংসারের যি মায়ার বন্ধন আছে সেইটো। জাহাকু জাহাকু মানে হৈছে যিজনক বা যাক। সো আজি ভিডিও ইয়াতে সামৰিছোঁ। ভিডিও ভাল লাগিলে লাইক কৰিবা, চেনেল সাবস্ক্রাইব কৰিবা। থ্যাংক ইউ।